নমস্কাৰ আজি আমি বনাবলৈ লৈছো জন্মাষ্টমীৰ বাবে বিশেষ মাখন ভোগ আৰু এই মাখন ভোগ বনাবৰ বাবে মই গাখীৰৰ চামনি প্ৰায় আধা বাটি মান ৰাখিছিলো ফ্ৰিজৰ ভিতৰত আৰু এইখিনি মই ফ্ৰিজৰ পৰা উলিয়াই আনি এতিয়া এটা সৰু মিক্সাৰ জাৰত ভালদৰে গ্ৰাইণ্ড কৰি লম এয়া মই এই ঢাকনি লগাই এইখিনি এবাৰ গ্ৰাইণ্ড কৰি লম এয়া ধুনীয়াকৈ মিহি হৈ গৈছে এতিয়া ইয়াতে আমি কেইটামান আইচ কিউব দি লম আপোনালোকে 6-7টা মান আইচ কিউব ব্যৱহাৰ কৰিব পাৰিব তাৰ পাছত আকৌ ঢাকনিখন লগাই আমি 3-4 বাৰ মান গ্ৰাইণ্ড কৰিম এয়া আমি ঢাকনিখন খুলি এইখিনি এতিয়া এখন চেকনিৰে লাহে লাহে চেকি লম তাৰ পাছত আমি ওপৰৰ মাখনখিনি এটা আইনাৰ বাটিত উলিয়াই লম এয়া আমাৰ মাখন ভোগ প্ৰায় হৈ গ'ল এতিয়া আমি এই মাখনখিনি এটা মাটিৰ টেকেলিত লাহে লাহে লৈ লম এনেদৰে আপোনালোকে গৰুৰ গাখীৰেৰে ঘৰতে বিশুদ্ধ মাখন ভোগ বনাব পাৰিব আৰু জন্মাষ্টমীৰ সময়ত প্ৰভুৰ চৰণত অৰ্পণ কৰিব পাৰিব এয়া হৈ গ'ল আৰু ইয়াতে মই অকমান চেনি দিম আপোনালোকে মিশ্ৰি দিব পাৰে চেনিৰ সলনি মিশ্ৰি ব্যৱহাৰ কৰিব পাৰে ইয়াতে মই 2টা তুলসীৰ পাত দি দিলোঁ আৰু এয়া প্ৰভুৰ চৰণত দিবৰ বাবে মাখন ভোগ হৈ গ'ল এনেদৰে আপোনালোকে ঘৰতে বনাই চাব সকলোকে আকৌ এবাৰ জন্মাষ্টমীৰ বহুত বহুত শুভেচ্ছা জনালোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে আকৌ এবাৰ বহুত বহুত ধন্যবাদ